নমস্কার বন্ধুসকল, আপোনালোকে চাই আছে এসামিস অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আপোনালোকে যদি সচৰাচৰ 2000 টকাৰ নোট ব্যৱহাৰ কৰে বা আপোনাৰ হাতত যদি 2000 টকাৰ নোট আছে অথবা আপুনি যদি ভাৰতবৰ্ষত স্থায়ী বাসিন্দা হয়, আপুনি নিশ্চয় ভাৰতবৰ্ষৰ টকা লেনদেন কৰাৰ দৰকাৰ আছে। বন্ধুসকল, ইতিমধ্যে ভাৰতবৰ্ষৰ 2000 টকীয়া নোটক লৈ ওলাই আহিছে দুটাকৈ ডাঙৰ খবৰ। কি ডাঙৰ খবৰ লৈ আহিছে, আপুনিও বিপদত পৰিব পাৰে নেকি, আপোনালোকক এইটো ভিডিঅ'ত সবিশেষ জনাই দিম। মাত্ৰ 1-2 মিনিটৰ ভিডিঅ' হ'ব। বন্ধুসকল, ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ, ভিডিঅ'টো আপোনালোকে একেবাৰে শেষলৈ চাই থাকিব। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই প্লিজ এটা লাইক কৰি দিয়ক, কিয়নো আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। হয় বন্ধুসকল, আপোনালোকে ঠিকেই শুনিবলৈ পাইছে, এক বিশেষ সূত্ৰৰ খবৰ অনুসৰি ATMৰ পৰা 2000 টকাৰ নোট উঠাই নিয়া আৰম্ভ কৰি দিছে ভাৰতীয় ষ্টেট বেংকে। ভাৰতীয় ষ্টেট বেংকে প্ৰথম পৰ্যায়ত এই কাম আৰম্ভ কৰি দিছে। ইয়াৰ পিছতে লাহে লাহে বাকী বেংকবোৰেও নিজৰ ATMৰ পৰা 2000 টকাৰ নোটসমূহ উঠাই নিব। ভাৰতীয় ষ্টেট বেংকৰ এক সূত্ৰৰ খবৰ অনুসৰি ইতিমধ্যে উত্তৰ প্ৰদেশৰ কানপুৰত তেওঁলোকৰ 155টা ATMৰ ভিতৰৰ 77টা ATMৰ পৰা 2000 টকাৰ নোটসমূহ উঠাই লৈছে ভাৰতীয় ষ্টেট বেংকে। এনেকৈ 24টা ATMৰ পৰা ভিতৰৰ পৰা 21টা ATMৰ 2000 টকাৰ নোট উঠাই নিয়া হৈছে। 2000 টকাৰ নোটসমূহ উঠাই 200 আৰু 500 টকাৰ নোটসমূহ ATMত ভৰাই দিয়া হৈছে। এই সম্পূৰ্ণ বিষয়টো গোপনীয় ৰখা হৈছে যদিও, কিন্তু লাহে লাহে হ'লেও প্ৰতিটো ATMত এই কাম আৰম্ভ কৰা হ'ব বুলি আশংকা কৰা হৈছে। বৰ্তমান 2000 টকাৰ নোট ছপা বন্ধ কৰি দিয়া হৈছে আৰু ATMৰ পৰা তুলি নিয়া হৈছে এই নোটসমূহ। বন্ধুসকল, আপোনালোকে যদি সচৰাচৰ 2000 টকাৰ নোট ব্যৱহাৰ কৰে বা আপোনাৰ হাতত যদি 2000 টকাৰ নোট বৰ্তমানত জমা কৰি থৈছে তেনেহ'লে এতিয়াই আপোনালোকে সময় থাকোঁতে সজাগ হৈ লওক। আৰু বন্ধুসকল, আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক, কিয়নো আপোনাৰ এটা শ্বেয়াৰে হয়তো আন এজন মানুহৰ বহুত উপকাৰত আহিব।